ইমান নিৰীক্ষংখ আৰু ইমান ভয়ানক কাণ্ড সংঘটিত হ'ব পাৰে এইখন অসমত আপুনি কল্পনাও কৰিব নোৱাৰিব এগৰাকী ব্যক্তিক প্ৰথমতে ঘাপ মাৰিছে হাতত তাৰ পাছত নামি আহি আৰু এটা ঘাপ তাৰ পাছত পথাৰত নি সেই হাতদুখৰ কাটি 30 মিটাৰ আঁতৰলৈকে দলিয়াই দিয়া হৈছে এনে নিৰীক্ষংখ ঘটনা সংঘটিত হৈছে এইখন অসমত গোলাঘাটত সবিস্তাৰে আপোনাক জনাবলৈ চেষ্টা কৰিছো ইয়াৰ পাছত আৰক্ষীয়ে কি কৰিছে কৃত্ৰিম হাত লগোৱাৰ উপদেশ দিছে কোনখন হাস্পতালত কৃত্ৰিম হাত পোৱা যায় সেই উপদেশ দিছে তেওঁলোকে ঘটনাৰ 5টা দিনৰ পাছত সিগি যোৱা হাতখন বিচাৰি পাইছে আৰু 22টা দিনলৈকে এইখিনি কথা লুকুৱাই ৰাখিছে সংবাদ মাধ্যমেই হওক বা তেওঁলোকৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষই হওক এটা কিমান টকাত বিক্ৰী হবলৈ লৈছে আৰক্ষীয়ে সেয়া এটা ডাঙৰ প্ৰশ্নৰ এই মুহূৰ্তত উত্থাপিত হৈছে এতিয়া জনাবলৈ লৈছো সবিস্তাৰ ঘটনাটো গোলাঘাটৰ অম্লাংশ যিগৰাকী এটা কোম্পানীত কাম কৰে এজন ঠিকাদাৰৰ আণ্ডাৰত কাম কৰে তেখেতে কামৰ পৰা আহি থকা অৱস্থাত এখন ডাম্পাৰে আপাৰ লাইট মাৰে আপোনাক কথাখিনি পোনপটীয়াকৈ ক'বলৈ চেষ্টা কৰিছোঁ আপাৰ লাইট মাৰে আৰু তেওঁ ঠিক যেতিয়া আপাৰ লাইট দেখি আগফালৰ পৰা একো নেদেখা হ'ল ডাম্পাৰখনৰ পৰা আঁতৰি আহে ৰাস্তাটোৰ পৰা ছাইড কাটে কিন্তু তেনে সময়তে তেওঁ অনুভৱ কৰে ডাম্পাৰৰ লাইটটো নুমুৱাই কোনোবা এগৰাকীয়ে তেওঁক এটা প্ৰচণ্ড জোৰেৰে ঘাপ মাৰিছে আৰু সেই ঘাপটো তেওঁক উদ্দেশ্য প্ৰণোদিত আছিল ডিঙিত বা বুকুত মৰা কিন্তু দুৰ্ভাগ্যবশতঃ তেওঁৰ হাতত এই ঘাপটো পৰে অলপ সময়ৰ পাছত তেখেতৰ মনত আছে চিলমিলকে যেতিয়া গাটো হেতা পৰি গৈছিল তেখেতৰ গাটো ঠাণ্ডা পৰি গৈছিল নামি আহি আন এটা ঘাপ ইয়াত মাৰিছিল হাতখন কিবাকেহে অকণমানত লাগি আছিল আৰু তাৰ পাছত কাষতে থকা পথাৰলৈ ডাংকোলাকৈ লৈ যোৱা হৈছিল অম্লাংশুক অম্লাংশুক নি সেই পথাৰত আন এটা ঘাপ মৰাৰ ঠিক প্ৰাক মুহূৰ্তৰ পৰা আৰু অম্লাংশুৰ মনত একো নাই সেইখন হাত 30 মিটাৰ আঁতৰলৈকে দলিয়াই পঠিয়াইছিল এই আততাগীয়ে লগে লগে অম্লাংশুক হাস্পতালত ভৰ্তি কৰোৱা হ'ল হাত নাই অম্লাংশুক সুস্থ হোৱাৰ বহু দূৰৰ কথা এতিয়ালৈকে তেওঁ অচেতন অৱস্থাত থাকিল পিতৃ আহিল দৌৰা দৌৰিকৈ আৰক্ষীৰ ওচৰত খবৰ দিলে আৰক্ষীয়ে কিন্তু বিষয়টোক 5 দিন লগালে হাতখন বিচাৰি উলিওৱাত দুৰ্বৃত্ত কৰায়ত্ত কৰা বহু দূৰৰে কথা যিখন হাত কাটি পেলোৱা হৈছিল সেই হাতখন বিচাৰি পাওঁতে 5 দিন লাগিছে কিমান লেহেমীয়া হ'ব পাৰে কিমান দায়িত্ব জ্ঞানহীন হ'ব পাৰে এই আৰক্ষীৰ গোলাঘাট আৰক্ষীৰ স্মাৰ্ট আৰক্ষীৰ নামত এনেধৰণৰ কিছু কাৰ্যকাণ্ডই আপোনাৰ চকুকো নিশ্চয় কপালত তুলিব সেই সময়ৰ আৰক্ষী অধীক্ষক আছিল পুষ্কিন জৈন এতিয়া প্ৰশ্ন পুষ্কিন জৈনলৈ আহিব নতুনকৈ ইতিমধ্যে আৰক্ষী অধীক্ষক আহিছে তেখেতে তদন্ত কৰি আছে সেই বিষয়ে কিন্তু এতিয়ালৈকে গম পোৱা নাই কথাখিনি ক'ৰ পৰা সূত্ৰপাত হ'ল যেতিয়া আৰক্ষীৰ ওচৰলৈ গ'ল আৰক্ষীয়ে খবৰটোৰ কোনো ধৰণৰ গুৰুত্ব নিদিলে ওলোটাই তেওঁলোকক ক'লে যে এইখন হাস্পতাললৈ যাওক এখন কৃত্ৰিম হাত লগাওক আৰু মনে মনে বহি থাকক তেতিয়া পিতৃ আৰু বহি থাকিব নোৱাৰিলে পিতৃয়ে ততাতৈয়াকৈ আহি বিধায়কৰ কাষ চাপিল বিধায়ক মৃণাল শইকীয়াই কথাখিনি শুনিয়ে জাঙুৰ খাই উঠিল টিঙিৰ তোলা হৈ উঠিল এনেকুৱা এটা ঘটনা সংঘটিত হৈ আছে তেওঁৰ সমষ্টিত লগে লগে তেখেতে টুইট কৰিলে মুখ্যমন্ত্ৰীগৰাকীক টেগ কৰি আৰু মুখ্যমন্ত্ৰীৰ কথাটো শুনিয়ে তেখেতৰো গা বেয়া লাগে তেওঁ লগে লগে ডিজিপিক ক'লে যে বিষয়টোৰ তদন্ত কৰক কি হৈছে আৰক্ষীত আৰু ডিজিপিয়ে কথাটো গম পোৱাৰ পাছত আকৌ গোলাঘাট এছপিক টেগ কৰি ইতিমধ্যে টুইট কৰিছে তাৰ পাছত ঘটনাটো ৰৌজাল বৌজাল হৈছে সকলোৱে গম পাইছে এতিয়াৰ পৰা মাত্ৰ 4টা দিন হৈছে নতুন আৰক্ষী অধীক্ষক ৰাজেশ জৈন আহিছে তেখেতে কথাটোৰ ওৱাদিহে পোৱা নাই আৰু শেহতীয়াকৈ আৰক্ষীৰ ওপৰত এতিয়া সকলোৱে প্ৰশ্ন উত্থাপিত কৰিছে এটা ঘটনা ডাম্পাৰখন আপোনাক দেখুৱাইছোঁ ডাম্পাৰখন কোনখন ডাম্পাৰত আহিছিল সেয়া তেওঁৰ হাতত খবৰ আছে কোনগৰাকী ঠিকাদাৰৰ আণ্ডাৰত এওঁ কাম কৰিছিল সেই কথা তেওঁলোকৰ হাতত আছে তেওঁলোকে গোটেইখিনি তথ্য প্ৰমাণ থকাৰ পাছতো কিমান টকালৈ বহি আছে
কিমান টকালৈ মুখ বন্ধ ৰাখিছে সেয়া সকলোৱে প্ৰশ্ন কৰিছে এনে এটা ঘটনা সংঘটিত হৈছে যিটো ঘটনাক গাবটো দিয়া দূৰৰে কথা কোনোবাই শুনিলে আপুনি যেতিয়া শুনি আছে আপোনাৰ হয়তো মনৰ ভিতৰত এটা খুব জাগ্ৰত হৈছে কিয় হৈছে কোনে কৰিছে এনেকুৱা ঘটনা কিয় আদবাততে এনেকৈ ঘপিয়াবলগা হৈছে এনে ধৰণৰ মনত আপোনাৰো ক্ৰিয়া কৰিছে তেওঁলোকে সেই কামেই কৰে সেয়া দায়িত্ব জনতাৰ হিতাৰ্থে কাম কৰাৰ তেওঁলোকৰ দায়িত্ব তেওঁলোকে খবৰটো পাই কেৱল টকাৰ লালসাত এতিয়ালৈকে বহি আছে কিয় অসম আৰক্ষীয়ে ডিজিপিৰ এটা টুইটৰ বাবে অপেক্ষা কৰি থাকে ডিজিপিয়ে টুইট নকৰালৈকে কিয় তেওঁলোকে দুৰ্বৃত্তক কৰায়ত্ত কৰিবলৈ সাহস নকৰে কেৱল টকাই নে ইয়াত আন কিবা কাৰণো আছে কিহৰ সাহস বলিয়ান হৈ থাকে এইসকল দুষ্কৃতিকাৰী এইসকল দুৰ্বৃত্ত যাৰ সকলো তথ্য প্ৰমাণ থকাৰ পিছতো আৰক্ষীয়ে চিনেমাৰ দৰে সকলো কথাত মৌনতা অৱলম্বন কৰে আৰু ডিজিপিয়ে টুইট কৰিলে তেওঁলোকে গম পায় যে ঊৰ্ধ্বতন কৰ্তৃপক্ষই সকলো জানে এতিয়া আমাৰ চিন্তা নাই আমি এতিয়া কৰিব পাৰোঁ ক'ত কেনা লাগিছে ক'ত আছে এই ঠেতটো যিটো খোল খোৱা নাই কালৈ ভয় কৰে এই আৰক্ষীসকলে অসম আৰক্ষীয়ে মুখ্যমন্ত্ৰীৰ টুইটৰ পাছত সকলোফালে দৌৰাদৌৰি লাগে ডিজিপিগৰাকীৰ টুইটৰ পাছত সকলোফালে দৌৰাদৌৰি লাগে আৰু তেওঁলোকে একো নোকোৱালৈকে এনেধৰণৰ হাই প্ৰফাইল কেছবোৰ ডাঙৰ ডাঙৰ ঘটনাবোৰ সংঘটিত হৈয়ে থাকে আপুনি ভাবক এজন মানুহক মাৰি তেওঁৰ হাত কাটি টুকুৰা নোহোৱালৈকে তেওঁলোকে খেতিপথাৰত হয়তো কেইটা ঘাপ মাৰিছে এওঁৰ মনত নাই অম্লাংশুৰ বৰাৰ মনত নাই কিন্তু কেইবাটাও ঘাপ মাৰি সেই হাতখন 30 মিটাৰ দূৰলৈকে পেলাই দি নৃশংস জঘন্য এক ঐতিহাসিক যি আনন্দ লাভ কৰিছে এই দুষ্কৃতিকাৰীয়ে তেওঁলোক কম ধাতুৰ মানুহ নহ'ব আৰু তেওঁলোকক ধৰিবলৈ আৰক্ষীৰো হাঁহ নিশ্চয় কম আছে 22টা দিন হ'ল ইমান দিনে যিহেতু তেওঁলোকে ধৰিব নোৱাৰিলে ইমান দিনে তেওঁলোকে যিহেতু ডিজিপি মুখ্যমন্ত্ৰীৰ টুইটলৈ অপেক্ষা কৰিলে গতিকে এইখিনি কথা কওঁতে আমি কোনো হয়তো চিন্তা কৰিবলগা নহয় বা দ্বিতীয়বাৰ ভাবিবলগা নহয় এতিয়া প্ৰশ্ন উত্থাপিত হৈছে দুখীয়া শাস্তি পাবই লাগিব সমান্তৰালকৈ আৰক্ষী অধীক্ষকৰ পৰা আৰম্ভ কৰি তাত ভাৰপ্ৰাপ্ত বিষয়ৰ পৰা আৰম্ভ কৰি কনিষ্টবললৈকে যিসকলে দায়িত্বত আছে তেওঁলোকে কি দুখ নাপাব নেকি তেওঁলোকে শাস্তি নাপাব নেকি এনেকুৱা কিমান ঘটনা হয়তো হৈ আছে বিধায়কৰ ওচৰলৈ কেইজন আহিছে কেইজনে এই কথাক লৈ মাত দিবলৈ সাহস কৰিছে যদি কৰা নাই তেতিয়াহ'লে এনেধৰণৰ ঘটনাৰ হয়তো আপুনি গণি শেষ কৰিব নোৱাৰা এক পৰিঘটনাৰ সৃষ্টি হৈছে স্মাৰ্ট আৰক্ষী অসম আৰক্ষী সকলো ফালৰ পৰা বুলি কৈ থাকিলেই অকল নহ'ব জনহিতাৰ্থে জনসেৱাৰ্থে সঁচাকৈয়ে কাম কৰিব লাগিব এতিয়া সকলোৰে এটাই প্ৰশ্ন দল সংগঠন উভয়ে ৰাইজৰ যে অকল দুষ্কৃতিকাৰী বা দুৰ্বৃত্তই শাস্তি পালেই নহ'ব যিসকল দায়িত্বত আছিল যিসকলে গোটেইখিনি কথা গম পাইছিল আৰক্ষী তেওঁলোকেও সমানে দুখ পাব লাগিব তেওঁলোকেও সমানে ইয়াত শাস্তি পাব লাগিব অন্যথা ৰেহাই দিয়াটো হ'ব